গুৱাহাটী মহানগৰীৰ ভিতৰত সংক্ৰমণ আছে বাহিৰৰ পৰা লৈ আহিছে তেনেকুৱা নহয় এই সংক্ৰমণ গুৱাহাটী মহানগৰীৰ ভিতৰতো আছে আৰু সেইকাৰণে মই সদাশয় ৰাইজক কাহ জ্বৰ আৰু খুব বেছি ডায়েৰিয়া ধৰণৰ যদি লক্ষণ দেখা পোৱা যায় তেতিয়াহ'লে পোনে পোনে আমাৰ চিকিৎসা সকলৰ লগত যোগাযোগ কৰিবৰ বাবে মই অনুৰোধ জনাম যে গুৱাহাটীত আগত আমি মনীষ তিবৰিয়ালকো দেখিছিলোঁ যে গুৱাহাটী মহানগৰীত এই কৰণা ভাইৰাছৰ কৰবাত নহয় কৰবাত ষ্ট্ৰেছ আছে আৰু সেইকাৰণে গুৱাহাটী মহানগৰীৰ ৰাইজে জ্বৰ কাহ হ'লে যদি শুকান কাহ হয় কাহৰ লগত যদি কফ নোলায় তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে চৰকাৰৰ লগত যোগাযোগ কৰক এশ চাৰি নম্বৰত ফোন কৰক অন্যথা আমাৰ হস্পিটেলৰ লগত আপোনালোকে যোগাযোগ কৰক প্লিজ আপোনালোকে ইগন'ৰ নকৰিব যে গুৱাহাটীত লকডাউনৰ শিথিলতাৰ ওপৰত দিয়া নিয়ম নীতিৰ যিটো ভাইলেশ্যন হৈ আছে বা গুৱাহাটীত একাংশ ৰাইজে স্কুটাৰৰ ওপৰত দুজনকৈ পেছেঞ্জাৰ উঠি অহা এক তৃতীয়াংশ দোকানৰ জেগাত বহুত বেছি দোকান খুলি লোৱা প্ৰয়োজন আৰু অপ্ৰয়োজনীয়ভাৱে ঘৰৰ পৰা বাহিৰত ওলাই অহা আৰু আজি ৰাতিপুৱা এই ঘটনাৰ সময়তে মই ঘৰৰ পৰা জি এম চিলৈকে যোৱাৰ পথত অতি কমেও পাঁচগৰাকী শিশু যাৰ বয়স দহ বছৰতকৈ তলত দেউতাক মাকে লগত লৈ অহা মই দেখা পাইছোঁ যদি দেউতাক মাকে শিশুসকলক এই ধৰণে উলিয়াই লৈ আহে যদি বয়োজ্যেষ্ঠ ব্যক্তিসকল ঘৰৰ পৰা ওলাই আহে আমি কৈ থাকিলেও সমস্যাৰ সমাধান নহ'ব মই সকলো অভিভাৱকক হাতযোৰ কৰি এই সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ কৰিছোঁ শিশুসকলক ঘৰৰ পৰা বাহিৰত ওলাই নানিব মই ৰাইজকো অনুৰোধ কৰিছোঁ কোনোবা শিশুক যদি ৰাস্তাত দেখে আপোনালোকে প্ৰশ্ন কৰিব দেউতাক মাকৰ লগত থাকিলেও প্ৰশ্ন কৰিব কাৰণ এজন শিশু অকল দেউতাক মাকৰে সম্পদ নহয় তেওঁ গোটেই দেশৰ ভৱিষ্যত সমাজৰ ভৱিষ্যত তেওঁক প্ৰশ্ন কৰাৰ অধিকাৰ আমাৰ সকলোৰে আছে ঠিক সেইধৰণে পঁয়ষষ্ঠি বছৰৰ ওপৰ ব্যক্তিক দেখিলে আমি যাতে তেওঁলোকক ঘৰলৈ উভতাই পঠাওঁ তাৰ বিষয়ে আপোনালোকৰ জৰিয়তে গুৱাহাটীবাসী ৰাইজক মই অনুৰোধ কৰিছোঁ ভাৰতৰ চুকে কোণে যিসকল অসমীয়া ব্যক্তি বাস কৰিছে তেওঁলোকক মই পুনৰ বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে আপোনালোক আহক আপোনালোকৰ মাতৃভূমি কিন্তু আপোনালোকৰ লগত কৰোণা ভাইৰাছ আহিব নালাগে কিন্তু ভাইৰাছ আহিছেনে নাই সেইটো আপুনিও গম নাপাব ময়ো গম নাপাম উৰিষ্যাৰ চৰকাৰে উৰিয়া লোকসকলক অনুৰোধ কৰিছে যে উৰিষ্যাখনক ৰক্ষা কৰা আমাৰ সকলোৰে দায়িত্ব সেইকাৰণে আপোনালোকে উৰিষ্যালৈকে নাহিব য'তে আছে তাতকৈ থাকি উৰিষ্যাখনক ৰক্ষা কৰক ময়ো অসমবাসী ৰাইজক অনুৰোধ কৰিম যে আপোনালোক য'তে আছে ত'তে থাকি আপোনালোকে আমাৰ ৰাজ্যখনক এই বিপদৰ পৰা ওলাই অহাত সহায় কৰক কিন্তু যদি আপোনালোকে মাতৃভূমিলৈকে উভতি আহে অহাৰ লগে লগে চৰকাৰৰ নিয়ম নীতিসমূহ পালন কৰক যোৱাকালি সৰু সজাই ষ্টেডিয়ামত তিনিখনকৈ কাজিয়াৰ আমি সন্মুখীন হ'বলগীয়া হৈছে ইয়াত অহাৰ পিছত কোৱাৰেণ্টাইন হ'ব নোখোজে এখন গাড়ীত তিনিজন মানুহ আহিব লাগে সাতজনলৈকে গাড়ীত পাণজাপা দি মানুহ আহিছে সেইধৰণে আহিলে আমাৰ সমস্যা থাকিব গতিকে এই টিভিৰ জৰিয়তে সংবাদ মাধ্যমৰ জৰিয়তে ভাৰতবৰ্ষৰ চুকে কোণে থকা অসমীয়াসকলক মই অনুৰোধ কৰিম যে পৰিস্থিতিৰ গম্ভীৰতা বুজি আপোনালোকে প্ৰয়োজনীয় সিদ্ধান্ত ল'ব ৰাইজক মই পেনিক নহ'বৰ বাবে আহ্বান জনাম কিন্তু যান বাহন আদিৰ ক্ষেত্ৰত চৰকাৰে যদি কিবা নতুন নিয়ম নীতি ঘোষণা কৰে তাক পালন কৰিবৰ বাবে মই আহ্বান জনাম আশা কৰোঁ যে গুৱাহাটীৰ ৰাইজে বিশেষকৈ সহযোগিতা কৰিব আৰু আই এল আই ইনফ্লুৱেঞ্জা লাইক ইলনেছ যদি কোনোবাই দেখা পায় বা খুব হঠাতে হোৱা ডায়েৰিয়া আদি যাতে দেখা পায় আমাৰ চিকিৎসকসকলৰ লগত যাতে তৎকালীনভাৱে যোগাযোগ কৰে তাৰ বাবে মই অনুৰোধ জনাম চৰকাৰৰ ষ্টেণ্ডিং নিৰ্দেশ আছে যে স্বাস্থ্যকৰ্মীসকলক কোনো কাৰণতে হাৰাশাস্তি কৰিব নোৱাৰে আৰু কোনোবা লেণ্ডলডে বা কলনীৰ মানুহে যদি স্বাস্থ্যকৰ্মীসকলক হাৰাশাস্তি কৰে বোথ আণ্ডাৰ ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট এন এপিডেমিক কণ্ট্ৰল এক্ট দিছ ইজ এ নন বেইলেবল অফেন্স এইটো এটা জামিনবিহীন গোচৰ সেইকাৰণে মই সকলোকে অনুৰোধ কৰিম যে স্বাস্থ্যকৰ্মী ডক্টৰ চিকিৎসক নাৰ্ছসকলক তেওঁলোকৰ দায়িত্ব পালনৰ বাবে অহা যোৱা কৰোঁতে কোনো কাৰণতে যদি যাতে বাধাৰ সৃষ্টি নকৰে ৰাইজক অনুৰোধ কৰিম যে প্লিজ ডোণ্ট বি পেনিক দ্য মৰাল অফ দ্য হেল্থ ডিপাৰ্টমেণ্ট ইজ ভেৰী হাই এণ্ড আমি উই আৰ উই আৰ গয়িং টু ৱৰ্ক ফুল টাইম এণ্ড দেৰ ইজ ন' নিড অফ পেনিক কোনো মানুহ পেনিক নহ'ব আমাৰ স্বাস্থ্য বিভাগৰ বিষয়া কৰ্মচাৰীসকলে খুব ভাল কৰি কাম কৰি আছে কৰি থাকিব ডক্টৰ চিকিৎসকসকলে কোনো পেনিক হোৱাৰ প্ৰয়োজন নাই লকডাউনৰ নিয়ম নীতিখিনি মানি চলক শিশুসকলক ঘৰৰ বাহিৰত নানিব বয়োজ্যেষ্ঠসকলক ঘৰৰ বাহিৰত নানিব থেংক ইউ ছ' মাছ